সকলো আমাৰ সাংবাদিকবৃন্দ, সীমান্ত চেতনা মঞ্চ পূৰ্বোত্তৰ, আমি এটা স্বেচ্ছাসেৱী সংগঠন আৰু আমি ভাৰত বাংলাদেশ আৰু ভাৰত ভূটানৰ যিখিনি সীমান্ত আছে সেই সীমান্তবাসীৰ কাৰণে আমি কাম কৰোঁ। একতা, স্বাৱলম্বন আৰু সুৰক্ষা, এইখিনি তিনিটা উদ্দেশ্যৰে আমি সীমান্তবাসীৰ ডেভেলপমেণ্টৰ কাৰণে এইখিনি আমি কাম কৰোঁ। আৰু এই কাম কৰোঁতেই আমাৰ আৰু এটা অভিনৱ আমি কাৰ্যসূচী লৈছোঁ। সেই কাৰ্যসূচীখন হ'ল সৰহদ শ্ৰদ্ধাঞ্জলি। আৰু সৰহদ শ্ৰদ্ধাঞ্জলিৰ উদ্দেশ্যখিনি এনেকুৱা আছিলে যে আমাৰ যিখিনি বিভিন্ন শ্ৰেণীৰ মানুহ, বিভিন্ন ধৰণৰ মানুহ আছে, যিহেতু নিজৰ নিজৰ প্ৰতিভাৰে তেওঁলোকে মানুহক লগত কাম কৰে, আৰু তাৰ মাজতে আমাৰ যিখিনি শিল্পীবৃন্দ আছে, সিহঁতে ভাল ভাল শিল্পীবৃন্দ, যিহেতু বহুত মানুহৰ কাৰণে তেওঁলোকে বিনোদন কৰে, কিন্তু সেই শিল্পীবৃন্দ তেওঁলোকৰ এটা ইচ্ছা প্ৰকাশ কৰিছে যে আমাৰ যিখিনি সীমা আছে, সীমাৰ প্ৰতি শ্ৰদ্ধা জগোৱাৰ কাৰণে আৰু সীমাবাসী যিখিনি আছে এই সীমাবাসীৰ শ্ৰদ্ধা জনোৱাৰ কাৰণে তেওঁলোকৰ এটা অভিনৱ প্ৰয়াস যে তেওঁলোক আহি পেলাই এই সীমাবাসীৰ লগতে তেওঁলোকে গান গাব, এটা বিনোদন এটা দিব। আৰু সীমাবাসী যি সীমাবাসীয়ে ইমান দূৰত থাকে আৰু ইমান ডাঙৰ ডাঙৰ যিখিনি আৰ্টিষ্ট তেওঁলোকৰ হয়তো তেওঁলোকে বিভিন্ন মোবাইল বা বিভিন্ন যোগেৰে তেওঁলোকৰ গান শুনি থাকে, কিন্তু তেওঁলোকে স্বচক্ষেৰে আৰু থাকি পেলাই তেওঁলোকৰ এটা বিনোদন ল'ব, গান ল'ব, গান শুনিব, এইখিনি আশাৰে যে তেওঁলোকৰ মাজত এটা সীমাৰ প্ৰতি এই এটা শ্ৰদ্ধা, আমাৰ যিবিলাক শিল্পী সমাজ আছে আৰু সীমাৰ প্ৰতি মানুহ যিবিলাক আছে তেওঁলোকৰ প্ৰতি এই যে শ্ৰদ্ধা জনাই আছে তাৰ প্ৰতি এটা শ্ৰদ্ধা, তেওঁলোকৰ মাজত এটা মিলন, এইখিনি উদ্দেশ্যৰে আমাৰ এই শ্ৰদ্ধাঞ্জলি প্ৰগ্ৰামখিনি। আৰু আমাৰ মাজত এই শ্ৰদ্ধাঞ্জলি প্ৰগ্ৰাম কৰাৰ কাৰণে আমাৰ মাজত এই শ্ৰদ্ধাঞ্জলি যিখিনি আমি প্ৰগ্ৰাম কৰাৰ কাৰণে এটা ডিচিশ্যন কমিটি বনাইছোঁ। এই ডিচিশ্যন কমিটিত আমাৰ ডিচিশ্যন কমিটিৰ প্ৰেচিডেণ্ট আছে, আমাৰ জেনেৰেল ছেক্ৰেটাৰী আছে উইলিয়াম দা, আৰু আমাৰ কোকৰাঝাৰ সীমান্ত চেতনা মঞ্চৰ প্ৰেচিডেণ্ট কৃষ্ণা বাইদেউ আছে। মই অনুৰোধ কৰিছোঁ যে আমাৰ প্ৰেচিডেণ্ট, ডিচিশ্যন কমিটিৰ প্ৰেচিডেণ্ট, তেওঁ বিতংভাৱে এই চৰাই বিলত যিখিনি আমাৰ প্ৰগ্ৰাম হ'ব তাৰখিনি বিতংভাৱে মই জনাব। অলপ আগতে আমাৰ সীমান্ত চেতনা মঞ্চৰ যেন কেৰবীয়া তেওঁ প্ৰভাৰী তেওঁ ধুনীয়াকৈ কৈ গ'ল যে তেওঁলোকৰ যিটো প্ৰয়াস সীমান্ত চেতনা মঞ্চ যিটো অৰাজনৈতিক যিটো সংগঠন, স্বেচ্ছাসেৱী সংগঠন, এই সংগঠনটোৱে সীমাৰ কাৰণে তেওঁলোকে বহুতে কাম কৰি আছে, ইয়াৰ লগতে তেওঁলোকে এইবাৰ অভিনৱ এটা পন্থা লৈছে। আমাৰ যিমানবিলাক শিল্পী আছে, গায়ক গায়িকা আছে, তেওঁলোকৰ দ্বাৰা এই আমাৰ সীমাত যিমানবিলাক সীমা আছে, অকল আমাৰ এইখিনিত নহয়, আমাৰ কোকৰাঝাৰতো বাছি লৈছে, চৰাইবিলত এইবাৰ কোকৰাঝাৰতো বাছি লৈছে, ইয়াৰ লগতে ওদালগুৰিত কৰিছিল, ধুবুৰীত কৰিছে, এই ধুবুৰী ওদালগুৰিত কৰাৰ পিছত আমাৰ কোকৰাঝাৰৰ এটা প্ৰগ্ৰামটো লৈছে। জানুৱাৰীৰ পৰাই এই প্ৰচেষ্টাটো লোৱা হৈছিলে, কিন্তু পৰীক্ষাৰ কাৰণে আৰু বিশেষ সুবিধা হৈছে, আমি 25 ফেব্ৰুৱাৰীত লৈছিলোঁ, ঠিক সিদিনা আকৌ বৰসাহিত্য হ'ব কৈছে আমাৰ পাটগাঁৱত, সেইকাৰণে আমাৰ এইটো পিছুৱাই লৈ পেলাই আমি এই অহা 1 এপ্ৰিলৰ দিনাখন এই তাৰিখটো লৈছোঁ আৰু। গতিকে ইয়াত ধুবুৰী জিলাত হৈ গৈছে, ওদালগুৰিত হৈ গৈছে, এতিয়া 3 নম্বৰ আমাৰ কোকৰাঝাৰ জিলাৰ চৰাইবিলত হৈ আছে। এনেকৈ আমি প্ৰতিটা জিলাতে এই প্ৰগ্ৰামৰ মাধ্যমেৰে কিবা না কিবা সেই জিলাৰ এই ঠাইৰ যিখিনি প্ৰব্লেম আছে এই মেছেজখিনি দিয়াৰ কাৰণে আমি চেষ্টা কৰি আছোঁ। দত্ত ষ্টেট জেনেৰেল ছেক্ৰেটাৰী সীমান্ত চেতনা মঞ্চ পূৰ্বোত্তৰ, আমাৰ ইয়াতে আছে কৃষ্ণা ব্ৰহ্ম, আমাৰ কোকৰাঝাৰ জিলাৰ সভানেত্ৰী, আমাৰ ইয়াত আছে
জগদীপেন্দ্রনাথ নার্জারি আমার এই সরঞ্জলি রিসেপশন কমিটির প্রেসিডেন্ট। আমার এতে আছে উইলিয়াম নার্জারি জেনারেল সেক্রেটারি সরঞ্জলি রিসেপশন কমিটির। আমার ইয়ার বাহিরপরা বহুত আর্টিস্ট আহিব, সিফলরপরাই একেবারে সীমামরী সিফলরপরাই ইয়াতে আহিব। তেওঁলোকে নিজেই স্বেচ্ছাৰে তেওঁলোকে ইয়াত আমাৰ এটা তেওঁলোকে সুৰৰ যিটো সুৰৰ দ্বাৰাই তেওঁলোকে আমাৰ সীমান্তত এই সীমান্তত তেওঁলোকে শ্ৰদ্ধাঞ্জলি জনাব। সেইকাৰণে এইটোৰ হৈছে সৰহদ শ্ৰদ্ধাঞ্জলি, তাৰমানে সীমা কেনেকৈ আমাৰ সুৰৰ দ্বাৰাই সুৰৰ মূৰ্চনাৰ দ্বাৰাই কেনেকৈ আমি শ্ৰদ্ধা জনাব পৰা, সেইটোৱেই তেওঁলোকৰ উদ্দেশ্য। আৰু অলপ আগতে হৈ গ'ল আমাৰ তেওঁলোকে আৰ্টিষ্ট যিমানবিলাক আছে আমাৰ শিল্পীবৃন্দ আছে তেওঁলোকে স্বেচ্ছাৰে ইয়াতে নিজে আহি পেলাই তেওঁলোকে এই প্ৰগ্ৰামটো তেওঁলোকে নিজেই বাছি লৈছে। তেওঁলোকে দেখি পাইছে যে অকল সীমান্তৰ যিটো দায়িত্ব, সীমান্তৰ আমি সুৰক্ষাৰ কাৰণে আমি আমাৰ আছে PSF আছে, SSP আছে, আৰ্মি আছে, কিন্তু এইখিনি যথেষ্ট নহয়। তেওঁলোকে সীমাত থাকি পেলাই আমাৰ আমাৰ ইফালেতো ভূটান সীমা আছে, কিন্তু ইফালে বৰ হেৰি নহয়, কিন্তু যিবিলাক পাকিস্তান বৰ্ডাৰ থাকে, এই ৰাজস্থান ইফালে, আকৌ সেইফালে কাশ্মীৰৰ সিপিনে যিবিলাক থাকে, তেওঁলোকে কিমান কষ্টৰে থাকে বৰফৰ মাজতে, তেওঁলোকে কিমান কষ্টৰে তেওঁলোকে সীমাটো তেওঁলোকে সুৰক্ষা দি আছে। গতিকে এই মানুহবিলাকক অলপ গীতৰ দ্বাৰা মানুহখিনিক আৰু সীমাত থকা মানুহখিনিক ৰাইজক যাতে উৎসাহ যোগাব পাৰে, এই উৎসাহ যোগোৱাৰ কাৰণে তেওঁলোকে এই শিল্পীবৃন্দই তেওঁলোকে অভিনৱ পান্তা লৈছে। গোটেইখিনি সীমাত তেওঁলোকে ঘূৰি ঘূৰি পেলাই তেওঁলোকে এইবিলাক সুৰৰ দ্বাৰাই তেওঁলোকে সীমাক শ্ৰদ্ধা জনাব। আৰু তাৰ যিটো বাসিন্দা আছে সীমাৰ বাসিন্দা, সীমাৰ যিটো সুৰক্ষাৰ কাৰণে দায়িত্বত যিবিলাক আছে SSP BSF, তেওঁলোকেও যাতে তেওঁলোককো যাতে শ্ৰদ্ধাঞ্জলি জনাব পাৰে আৰু তেওঁলোকেও যাতে ইয়াৰ এটা বিনোদনৰ কাৰণে এটা সময় ল'ব পাৰে, এইটোৱে এটা প্ৰচেষ্টা তেওঁলোকে চলাইছে। গতিকে আমি আশা ৰাখিছোঁ অহা 1 এপ্ৰিলত আমাৰ চৰাইবিলৰ যিটো বছগাঁও পথাৰ আছে, এই পথাৰতে আমি আবেলি 4টা বজাৰ পৰাই প্ৰগ্ৰামটো লৈছোঁ। আবেলি 4টা বজাৰ পৰা ঠিক 10টা বজালৈকে হ'ব, আৰু সন্ধিয়া 10টা বজালৈকে এইখিনিত আমাৰ প্ৰগ্ৰামটো হ'ব। আৰু এইখিনি মুখ্য অতিথি হিচাপে আমাৰ BTR-ৰ শিৱ মহোদয় আহিব, তেওঁ আহি পেলাই এইটো মুকলি কৰিব, মুকলি কৰাৰ পিছতে এইখিনি আৰম্ভ হ'ব। ইয়াতে আৰু এটা বস্তু আমাৰ হৈ আছে যে এই প্ৰগ্ৰামখিনি এটা আমাৰ উদ্দেশ্য এটা যে মানুহৰ মাজতে এই গীতৰ দ্বাৰা কেনেকৈ আমি মানুহক এটা দেশভাৱ গঢ়ি তুলিব পাৰোঁ আৰু সীমাৰ প্ৰতি এটা শ্ৰদ্ধাভাৱ গঢ়ি তুলিব পাৰোঁ। তাৰ লগতে চবতকৈ ডাঙৰ এটা হৈ আছে যে ইয়াত আমাৰ বৰ্ডাৰত বহুতো ড্ৰাগছ সেৱনৰ এটা প্ৰৱণতা মাৰিছে, যিটো সেই প্ৰগ্ৰামৰ মাধ্যমেৰে বিনোদনৰ মাধ্যমেৰে আমি চেষ্টা কৰিম যে এই ড্ৰাগছ সেৱনৰ ওপৰত আৰু মানৱ সম্পন্ন শিক্ষাৰ ওপৰত আমি কেনেকৈ সিহঁতক আমি এটা যুৱ সমাজক আমি কেনেকৈ আমি এটা মেছেজ দিব বিচাৰিছোঁ যে সেই ড্ৰাগছ সেৱন